নমস্কাৰ আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আজি মই বনাই আছোঁ কে'ক আৰু মোৰ চেনেলত এইটো প্ৰথমটো কেকৰ ভিডিঅ' আগৰ পৰাই কেক বনাই আহিছোঁ কিন্তু ভিডিঅ'হে দিয়া হোৱা নাই আৰু আজি এটা নতুন ষ্টাইলৰ কেক বনাইছোঁ সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা কৰি দেখাওঁ আপোনালোকক আৰু মই কেকটো ধুনীয়াকৈ বনাই মেলি এতিয়া মই আইচিং কৰিলোঁ তাৰপাছত কিন্তু মাজতে এনেকৈ দুফালকৈ কাটি এটাৰ মূৰ এটাৰ পিঠিত আনটো এনেকৈ লগাই দিম আৰু এনেকুৱা লগাই দিয়াৰ লগে লগে এজনী পখিলাৰ নিচিনা আকৃতি লৈছে ধৰিব পাৰিছেই চাগৈ আৰু কিন্তু এতিয়াও সম্পূৰ্ণ হোৱা নাই এনেকৈ আমি পখিলাৰ পাখিৰ দৰে এনেকৈ কাটি ল'ব লাগিব কেকটোৰ কাষে কাষে তেতিয়াহে বেছি ধুনীয়া লাগিব আৰু অলপমান দকৈ কাটিব লাগিব কাৰণ কমকৈ কাটিলে ক্ৰীম লগালে আকৌ একেই নিচিনাই হৈ যাব সেইকাৰণে খুব সাৱধানেই এনেকৈ কাটি কাটিব লাগিব ময়ো কাটি ল'লোঁ আৰু এইফালে যেনেকৈ কাটিছোঁ সিফালেও সেই একেটা চিন দি লৈছোঁ আৰু তাতে এনেকৈ ধুনীয়াকৈ কাটি দিছোঁ এতিয়া দেখিছেনে অকণমান আগতকৈ পখিলাৰ নিচিনা লাগিছে আৰু এয়া মই অকণমান আৰু দ দহকৈ কাটি লৈছোঁ তেতিয়া ক্ৰীম লগালে ধুনীয়াকৈ ধৰা পৰিব নহ'লে ধৰা নপৰিব এয়া আকৌ ইয়াত মই ধুনীয়াকৈ এয়া ক্ৰীম লগাই লৈছোঁ তাৰপাছত ব্লেণ্ড কৰোঁ আৰু আপোনালোকে ধুনীয়াকৈ চাই চাওক আপোনালোকেও যদি কেক বনায় এনেকৈ বনাব পাৰিব ময়ো ইউটিউবতে দেখিছোঁ এনেকুৱা ধৰণৰ কেক বনোৱা সেইকাৰণে ভাবিলোঁ ভণ্টি বাৰ্থডে' বোলো ঘৰতে ধুনীয়াকৈ এনেকুৱা কেক এটা ট্ৰাই কৰোঁ বনাওঁ এটা নতুন ষ্টাইলৰ সদায় সেই চিম্পুল কেকবোৰ বনাই থকা হয় সেইকাৰণে আজি এনেকুৱা ধৰণৰ এটা কেক বনাওঁ বুলি ভাবিলোঁ আৰু এয়া চাওকচোন ইমান ধুনীয়া লাগিছে একদম সঁচাকৈ পখিলাজনীৰ নিচিনাই লাগিছে আৰু কালাৰটোও মই এনেকৈ দিম বুলি ভাবি থৈছিলোঁ অকণমান ডাৰ্ক কালাৰ এটা মই দিছোঁ ডাৰ্ক কালাৰৰ পৰা লাইট কৰিম বুলি এনেকৈ মই মনতে ভাবি থৈছিলোঁ পিংকত আৰু তাই পিংক খুব ভাল পায় সেইকাৰণে পিংকতে দিছোঁ কালাৰ কিন্তু মই এটাই ইউজ কৰিছোঁ সেইটোৱেই মানে অলপমান ডাঠ পাতল এনেকুৱা কৰি লৈছোঁ ডাঠ ক্ৰীমখিনিত মই অলপমান আকৌ বগা ক্ৰীম দি দিছোঁ পাতল হৈ গৈছে তাত আকৌ বগা ক্ৰীম দিছোঁ তেনেকৈ কৰিছোঁ কালাৰ কিন্তু একেটাই হয় পিংক কালাৰটোতে মানে এনেকৈ ধুনীয়াকৈ ছেট আপোনালোকে ক্ৰীম দি পেলাই নি উলিয়াব পাৰিব আৰু তলফালেও এনেকৈ সেই পাতল যোনটো পিংক কালাৰ দিছিলোঁ সেইটোৱেদি অকণমান ধুনীয়াকৈ দি পেলাই নি অলপমান এনেকৈ এনেকৈ পখিলাজনীৰ নিচিনা লাগিবৰ কাৰণে তেনেকৈ দি দিছোঁ আৰু এনেকুৱা টোল আছে তাৰপাছত এয়া পখিলাৰজনী গাটোও মই বনাই দিলোঁ দেখিছেনে ইমান ধুনীয়া লাগিছে নহয় কেকটো দেখিবলৈ আৰু এতিয়া এয়া পখিলাৰ আগফালে যে থাকে শুংগিডাল সেইকেইডালো দি দিলোঁ ভাইলেট কালাৰ দি আৰু ভণ্টিক মৰমতে সকলোৱে তেনেকৈ পাতে তেনেকেই লিখি দিলোঁ আৰু আৰু কেকটো কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন মোৰ যে খুব বেছি ভাল লাগিছে কেকটো কেনেকুৱা পাইছে জনাব আৰু নতুন নতুন ভিডিঅ' লৈ আহি থাকিম কেকৰ ভিডিঅ' যদি লাগে তেনেকৈও কমেণ্ট কৰি জনাব কেকৰ ভিডিঅ'ও বনাই দেখুৱাম আজিলৈ আহিছোঁ তেন্তে বাই বাই